এইখিনিতে আমার অসমৰ গোটৰ মহিলাসকলৰ বাবে আহি পৰিছে ভাল খবৰ, কিয়নো যিসকল মহিলাই 2023 বৰ্ষত অমৃত বৃক্ষ আন্দোলনৰ স্কিমৰ আণ্ডাৰত এখনকৈ 17 ছেপ্টেম্বৰ তাৰিখে গছপুলি ৰোপণ কৰিছিলে আৰু সেই গছপুলি ৰোপণ কৰিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছিলে যে 10,000 টকাকৈ দিব। এতিয়া আপোনালোকে সেই 10,000 টকাটো লাভ কৰিব লাগিব। ৰিনিউৱেল যেতিয়া সেই অমৃত বৃক্ষ আন্দোলনৰ ফৰ্মখন এপ্লাই কৰিছিলে, ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, সেই ফৰ্মটো এতিয়ালৈকে আপোনালোকে এইদৰে কৰিব লাগিব ৰিনিউৱেল। যদি এইদৰে ৰিনিউৱেল নকৰে তেন্তে আপোনালোকে টকাটো লাভ নকৰিব। সেইবাবে কেনেকৈ ৰিনিউৱেল কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। প্ৰথমে ৰিনিউৱেল কৰিবলৈ আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ আপোনালোকে এইদৰে চাৰ্চ কৰি দিব, aba.assam.gov.in বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোৰ ওপৰতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অমৃত বৃক্ষ আন্দোলনৰ অফিচৰ পৰ্টেললৈ আহি যাব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিব থ্ৰী লাইন আছে, এই থ্ৰী লাইনত আপোনালোকে ক্লিক কৰি দিব। এই থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে এইফালে চাবলৈ কেইটামান অপশ্যন আহিছে। ইয়াৰ পৰা আপোনালোকে এই ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যন আছে যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যন আহি গ'ল। এতিয়া আপোনালোকে এপ্লাই কৰোঁতে যোন মোবাইল নম্বৰটো আছিলে সেই মোবাইলৰটো আপোনালোকে এই বক্সত বহাই দিব। তাৰপিছত আপোনালোকে এই জেনেৰেট অ'টিপি আছে এই ফোনটোত বহাই দিব। মই আপোনালোকক বহাই পেলাই দেখুৱাই আছোঁ। প্ৰথমে মই আপোনালোকক মোবাইল নম্বৰটো বহাই দিছোঁ। এতিয়া এই জেনেৰেট অ'টিপি অপশ্যনটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আপোনালোকে সেই মোবাইল নম্বৰত এটা অ'টিপি আহিব। আপোনালোকে ইয়াত চাব পাৰে অ'টিপিটো আহি যাব। আপোনালোকে অলপ সময় ৱেইট কৰিব, চাব পাৰে অ'টিপিটো আহি গ'ল। এতিয়া এই অ'টিপিটো আপোনালোকে ইয়াত যে বক্সটো আছে আপোনালোকে চাব পাৰিব, ইয়াত যে বক্সটো আছে এই বক্সত বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিনিউৱেল কৰক কমপ্লিট হৈ যাব। আপোনাৰ নামটো ইয়াত চাব পাব। আপোনালোকে চাব পাৰিব ইয়াত ৰিনিউ আছে যে এই ফোনটোত আপোনালোকে ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ৰিনিউৱেল ছাকচেছফুল আৰু আপোনাৰ এইদৰে আকৌ পুনৰ আইডিটো আহি যাব। এতিয়া আপুনি এই আইডিটো স্ক্ৰীনশ্বট মাৰি বা ভালদৰে লিখি বা কপি কৰি পেষ্ট কৰি ৰাখি দিব। আৰু আপোনালোকে যদি এইদৰে ৰিনিউৱেলটো কৰিলে আমাৰ মুখ্যমন্ত্ৰীয়ে জনোৱাৰ মতে 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত আপোনালোকে 10,000 টকাটো লাভ কৰিব। লগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোতে লাইক কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব, কিয়নো এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই এই চেনেলত নিতৈ আপলোড হৈয়ে থাকে। সেই ইনফৰ্মেটিভসমূহ আপোনালোকে জানিব পাৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰিব নাপাৰিব। আজিলৈ ইমানটো মানিছোঁ। পুনৰ এটা লগ পাম নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।